নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। কাইলৈৰ পৰা অৰ্থাৎ 12 ফেব্ৰুৱাৰী 2020ৰ পৰা হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম আৰম্ভ হ'ব। সবপ্ৰথমতে সমূহ ছাত্ৰ ছাত্ৰীলৈ আমাৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিলোঁ। আশা কৰিছোঁ তোমালোকৰ পৰীক্ষা ভাল হ'ব। এতিয়া কথাটো হ'ল, কেইটামান নতুন খবৰ আহিছে আৰু এই খবৰসমূহ শ্বেয়াৰ কৰিবলৈ এইটো ভিডিঅ' বনোৱা হৈছে। অসমৰ উচ্চতৰ মাধ্যমিক শিক্ষা ব্যৱস্থা ছেমিষ্টাৰ ছিষ্টেম হ'ব নেকি? চ' এই বিষয়ত কোনে শেহতীয়াভাৱে জনাইছে আমি আপোনালোকক শ্বেয়াৰ কৰি আছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে দেখা পাইছে এটা বাতৰি, 12 ফেব্ৰুৱাৰীৰ পৰা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা, উচ্চতৰ মাধ্যমিকতো বলবৎ হ'ব ছেমিষ্টাৰ প্ৰক্ৰিয়া। আজি দৈনিক জনমভূমি কাকতৰ এই বাতৰিটো আপোনালোকে দেখা পাইছে, উচ্চতৰ মাধ্যমিকত প্ৰৱৰ্তন হ'ব নতুন শিক্ষানীতি। ৰাজ্যৰ শৈক্ষিক বৌদ্ধিক মহল তথা বিভিন্ন দল সংগঠনৰ দিহা পৰামৰ্শৰ ভিত্তিত আমূল পৰিৱৰ্তন সাধন কৰিবলৈ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে সিদ্ধান্ত লৈছে। আগন্তুক সময়ত উচ্চতৰ মাধ্যমিক পৰীক্ষাটো ছেমিষ্টাৰ প্ৰক্ৰিয়া বলবৎ হ'ব পাৰে। এই বিষয়ত ইতিমধ্যে চিন্তা চৰ্চা কৰা সংসদে ৰাজ্য চৰকাৰৰ অনুমোদনৰ ভিত্তিত সঠিক সিদ্ধান্ত ল'ব। আজি এই কথা জনাইছে শিক্ষা সংসদৰ অধ্যক্ষ ডক্টৰ দয়ানন্দ বৰগোহাঁয়ে। গতিকে আমি এইটো কথা গম পালোঁ, এতিয়া ৰাজ্য চৰকাৰে গ্ৰীণ ছিগনেল দিলে হয়তো অহা শিক্ষাবৰ্ষৰ পৰাই ছেমিষ্টাৰ পদ্ধতি আৰম্ভ হ'ব পাৰে। শিক্ষা সংসদে এই ডিচিশ্যন গ্ৰহণ কৰিছে, ৰাজ্য চৰকাৰৰ অনুমোদন বাকী আছে। আৰু এই কথাটো শিক্ষা সংসদৰ অধ্যক্ষ, আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ অধ্যক্ষ ডক্টৰ দয়ানন্দ বৰগোহাঁয়ে কালি জনাইছে। ইফালে কাইলৈৰ পৰা পৰীক্ষা আৰম্ভ হোৱাৰ কথা। আৰু এটা কথা ইয়াতে সেইখিনি কথাই লিখিছে, এইবাৰ যদি কোনো ছাত্ৰ বা ছাত্ৰীয়ে অসৎ উপায় অৱলম্বন কৰে পৰীক্ষাৰ সময়ত, যদি নকল কৰিব খোজে, তেনেহ'লে যদি ধৰা পৰে এবছৰৰ বাবে পৰীক্ষা দিব নোৱাৰিব, এবছৰলৈ নিলম্বিত হ'ব। মেট্ৰিকৰ ক্ষেত্ৰত 3 বছৰৰ কথা ঘোষণা কৰা হৈছিল আৰু হায়াৰ ছেকেণ্ডেৰীত 1 বছৰৰ বাবে এই নিয়মটো থাকিব। চ' এইখিনিয়ে শেহতীয়া খবৰ, ছেমিষ্টাৰ প্ৰক্ৰিয়া হ'ব পাৰে হায়াৰ ছেকেণ্ডেৰীত। অৰ্থাৎ 2 বছৰত 4টা ছেমিষ্টাৰ থাকিব, ফাৰ্ষ্ট ইয়াৰত 2টা আৰু ছেকেণ্ড ইয়াৰত 2টা। শেহতীয়া আপডেট এইখিনিয়ে। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। আৰু যদি সেই তেলিকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।